গৰু খুটিত যি অমানৱতীয় হল তাত মৃতদেহৰ ওপৰত যেনেকৈ জঁপিয়াই দিয়া হল, এই কথাবিলাকে সমগ্ৰ বিশ্বক আমাৰ অসমৰ সুনাম বুলণ্ডিত কৰিছে। এই কাণ্ডবিলাক এই চৰকাৰৰ দিনত হৈ থাকিলে আমি বিৰোধীয়ে কেতিয়াও সহ্য নকৰোঁ। আপোনালোকক আৰু এটা কথা ক'ব বিচাৰোঁ, অসম বিধানসভাৰ ইতিহাসত এডজৰ্নমেণ্ট গ্ৰহণ কৰাৰ উদাহৰণ আছে। 1937 চনত অসম বিধানসভাৰ প্ৰথম দিনটোত 7 এপ্ৰিল 1937 চনত তেতিয়া কৃষ্ণনাথ শৰ্মাই এটা এডজৰ্নমেণ্ট মোচন আনিছিলে, এই যিটো জাজি অঞ্চলত টিয়ক শিৱসাগৰৰ জাজি অঞ্চলত যে ধুমুহা হৈছিল আৰু সেই এডজৰ্নমেণ্ট মোচনটো গ্ৰহণ কৰিছিল আৰু সেইদিনা এডজৰ্নমেণ্ট গ্ৰহণ কৰি তাত আলোচনা কৰিছিল। অসম বিধানসভাত পৰম্পৰা আছে, প্ৰথম দিনটোতে এডজৰ্ন হৈছিল অসম বিধানসভাৰ ইতিহাসৰ। কিন্তু আজি চৰকাৰে আমাৰ বিৰোধীৰ সেই দাবী মানি নল'লে, আমি সেইকাৰণে ৱাক আউট কৰিছোঁ। তাৰ লগতে আপোনালোকৰ জৰিয়তে আমি এটা কথা ক'ব বিচাৰিছোঁ যে ইয়াত এই যিসকল উচ্ছেদিত লোক, দিল্লী হাইকোৰ্টৰ এটা গোচৰ আছে সুদামা সিং ভাৰ্চেছ দ্য ষ্টেট অৱ দিল্লী 2010 চনত। দিল্লী হাইকোর্টে এইটো কৈছে, কোনো লোকক বিকল্প সংস্থাপন নিদিয়াকৈ উচ্ছেদ করাটো অন্যায়, ভারতের সংবিধান বিরোধী। আৰু এটা চামেলি সিং ভার্সেস স্টেট অফ ইউপি 1995 চনত, তাত এটা গোচৰত দিল্লী হাইকোর্টে রায় দিছিল যে কোনো লোকক উচ্ছেদ করলে তেওঁলোকক শেল্টার দিব লাগিব। শেল্টারের অর্থ কেবল এইটো নহয় যে তেওঁলোকে কৰবাত থাকিব পৰাকৈ এটা ঘৰ, তেওঁলোকৰ মূৰৰ ওপৰত এটা চালি দিলেই শেল্টার নহয়। এজন লোক ভালকৈ মানৱীয় অধিকাৰ সহ জীয়াই থাকিবলৈ তেওঁৰ ঘৰৰ লগতে সকলো বয় বস্তু, আচবাবপত্ৰ, তেওঁলোকৰ শিক্ষা, স্বাস্থ্য, সংস্থাপনৰ সকলোখিনি ব্যৱস্থা চৰকাৰে কৰি দিব লাগিব। আৰু সেইটো আৰ্টিকল 19(1)(ই)ৰ অধীনত এইটো 1995 চনত চামেলি সিং ভাৰ্চেছ গভৰ্ণমেণ্ট অফ ইউপিত এইটো ৰায়দান কৰিছে। আজি দেখা গ'ল অসমত যি অমানৱীয় উচ্ছেদ কৰিছে তাত চৰকাৰে তেওঁলোকক ঘৰেই বনাই দিয়া নাই, বিকল্প অন্যান্য সা সুবিধাবিলাক দিয়া দূৰৰ কথা। গতিকে আমি আজি এই কথাবিলাক আলোচনা কৰিব বিচাৰিছিলোঁ, কিন্তু চৰকাৰে আমাক সেই সুবিধা নিদিলে।